অভিভাৱক মন্ত্ৰী হিচাপে গোটেই জিলাখনৰ বিভিন্ন দিশৰ পৰ্যালোচনা কৰিলোঁ আৰু মোটামুটিকৈ বেছিভাগ বিভাগৰে পৰ্যালোচনা কৰা হ'ল কিছু সৰু সৰু সমস্যা আছিল সেই সমস্যাবিলাক আমি সমাধান কৰিবলৈ আয়ুক্ত ডাঙৰীয়াক নিৰ্দেশনা দিছোঁ আৰু কিছু বাকী কিছুমান বিভাগৰ এতিয়াও বাকী আছে তথাপিতো মই ভাবোঁ যে অহা মাহত আকৌ মই আহিম কিছুদিন পিছতে একদম অহা চাৰি পাঁচ তাৰিখ আকৌ গৰাকীলৈ আহিম

পাব্লিকৰ ৰিলেটেড যিসকল যি বস্তু মানে গভৰ্ণমেণ্টৰ ষ্টাফৰ কম পেণ্ডিং হৈ আছে লোকেল অসুবিধাৰ কাৰণে এনেকুৱা ধৰণৰ আলোচনাবিলাক আমি তাত আৰু এই ধৰণৰ মূল্য বৃদ্ধিৰ কথা ক'ম পনীয় জলৰ সমস্যাটো এনেকুৱা যে ইয়াত হাল্লাকান্দি টাউনৰ যিটো স্কীম সেইটো যথেষ্ট পুৰণি আৰু পুৰণি স্কীমটোত বিশেষকৈ মটৰসমূহ বেয়া হৈ গৈছিলে সেই সম্পৰ্কে আমি আলোচনা কৰিছোঁ আৰু ইমিডিয়েটলি নতুন মটৰ কিনিবৰ কাৰণে মই নিৰ্দেশনা দিছোঁ খুব কম দিনৰ ভিতৰত নতুন মটৰকেইটা কিনি আগৰ স্কীমটো কণ্টিনিউ কৰি থাকিব কিন্তু এই স্কীমটোৰে কেতিয়াও হাণ্ড্ৰেড পাৰ্চেণ্ট মানুহক পানী দিয়া সম্ভৱ নহয় সেইকাৰণে আমি নতুনকৈ এটা স্কীম অলৰেডি পি এইচ ডি ডিপাৰ্টমেণ্টে আৰম্ভ কৰিছোঁ মই ভাবোঁ যে সেইটো কমপ্লিট হওঁতে সাতাইছ আঠাইছ পাই যাব কিন্তু তথাপিত এতিয়া অন্তত এই সময়টো চলাই ৰাখিবৰ কাৰণে পুৰণা স্কিমটোকে চলাই ৰাখিবৰ কাৰণে যি পইচাৰ দৰকাৰ হয় সেইখিনিৰ ব্যৱস্থা কৰি দিয়া হৈছে আৰু মান্থলি মেইনটেনেঞ্চৰ কাৰণে যি ব্যৱস্থা লাগে সেইখিনিৰ ব্যৱস্থা কৰা হৈছে মোৰ তাততো তেনেকুৱা কমপ্লেইন অহা নাই